বৰমৰ ৰাজপথত ওলাল কুচিয়া। কুচিয়া ধৰিবলৈ হেতাও পৰা পথচাৰীৰ দৃশ্য দেখি হতবাক বহুতো। সদাপ্যস্ত বৰমাৰ মাজমজিয়াৰ ৰাজপথত ওলাল কুচিয়া। 42 কেজি কুচিয়া ধৰিবলৈ ৰাইজে হেতাও পৰা লগোৱা পৰিলক্ষিত হল ৰাজপথত। ৰাজপথত কুচিয়া ধৰি ৰাইজে উদঙালে উন্নয়নৰ ফলাস্বৰূপ। বৰমাৰ অতি ব্যস্ত চাৰিআলিত ৰাইজে বহুদিন ধৰি যমৰ যাতনা ভোগ কৰি আহিছে। চাৰিআলিৰ প্ৰতিটো দিশলৈ যাবলৈ উপায় নাই। চাৰিওফালে পথত প্ৰকাণ্ড গাঁত। এই প্ৰকাণ্ড গাঁতত পৰি প্ৰতিদিনে বাইক ই ৰিক্সা দুৰ্ঘটনাত পতিত হয়। 42 কেজি কুচিয়া মাছ লৈ বজাৰলৈ আহিছিল এজন ব্যৱসায়ী। তেনেতে বৰমাৰ চাৰিআলিত পুখুৰী সদৃশ গাঁতত পৰে ই ৰিক্সাখন। ই ৰিক্সাত থকা 42 কেজি কুচিয়া পুখুৰী সদৃশ গাঁতত পৰি কুচিয়াৰে ভৰ্তি হৈ পৰে। পিছত পথচাৰীসকলে কুচিয়া ধৰিবলৈ আহি সহায় কৰি দিয়ে কুচিয়া ব্যৱসায়ীক। এই দৃশ্যই যথেষ্ট আমোদ দিয়ে পথচাৰীক। প্ৰতিদিনে এনে দুৰ্ঘটনা হৈ থকাৰ পিছতো কোনো ব্যৱস্থা লোৱা নাই বিভাগীয় কৰ্তৃপক্ষই। বৰমাত পানীৰে পৰিপূৰ্ণ গাঁত অতি শীঘ্ৰে মেৰামতি কৰিবলৈ দাবী জনাইছে ৰাইজে। মানে বেটাৰী টমটমটো পাল্টি হৈ মানে 2 বাল্টিৰ আছিলে 42 কেজি মাল একদম পানীৰ মাজত পৰি গ'ল। ধৰা ধৰি একদম পুৰা টাউনৰ হাহাকাৰ হৈ আছে এতিয়া খুচি একদম। গাড়ী পাল্টি যায় এতিয়া কুচিয়াৰ গাড়ী পাল্টিল, বেটেৰী গাড়ীটো পাল্টি গ'ল। মোটামুটি বহুত মাল আছে, এতিয়া আমি ৰাইজে মিলি কিনে ধৰি দিলোঁ, নহ'লেতো তেখেতৰ আজি গোৱাই হলা হয়। একো ব্যৱস্থা লোৱা নাই, অলপ শিল বালি দে বাছ সেইখিনিতে হৈ গ'ল। কেনেকুৱা সমস্যা হৈছে এতিয়া? সমস্যা বহুত হৈছে, ইয়াতে আহিছে বানপানী হৈ আছে। হা, গৰমততো কোনো বানপানী নাই, ইয়াতে পানী হৈ আছে। মেইন ৰাস্তাইটো মেইন টাউন বুলি ক'ব পাৰি এতিয়া। ব্যস্ত, ইমান ব্যস্ত ৰাস্তা, এইটো 24 ঘণ্টা ব্যস্ত নাই, কিন্তু ইয়াতে আছে বানপানী। ইয়াতে আহিলে কোনো মৰিব যে মানুহ মৰিব, পাৰ্টিকেলে মৰিব ইয়াত। আমি এতিয়া মানুহজনক অলপ হেল্প কৰি দিলোঁ, পঠাই কিনে ভাল কৰিব লাগে ৰাস্তা।